এন্ড্ৰইড মোবাইলৰ যোগেদি আপুনি কেনেকৈ আয়ুষ্মান ভাৰত হেল্থ কাৰ্ড তৈয়াৰ কৰিব পাৰিব এই বিষয়ে সবিশেষ এই ভিডিঅ'টোৰ যোগেদি মই দেখুৱাবলৈ যত্ন কৰিম। মাত্ৰ আপোনাৰ এণ্ড্ৰইড মোবাইলত আপুনি যিটো মোবাইল ইউজ কৰিছে তাতে আপুনি আৰোগ্য সেতু এপটো ব্যৱহাৰ কৰিব লাগিব আৰু তাত অপেন কৰি এটা অপশ্যনত ক্লিক কৰি অতি সহজতে দুটামান ষ্টেপ উইদিন ভেৰি ফিউ মোমেণ্ট আপুনি হেল্থ কাৰ্ড তৈয়াৰ কৰি ল'ব পাৰিব, আয়ুষ্মান ভাৰত হেল্থ আই ডি তৈয়াৰ কৰিব পাৰিব। সবিশেষ জানিবৰ কাৰণে ভিডিঅ'টো আপুনি শেষলৈকে চাব লাগিব, কোৱাইট ইণ্টাৰেষ্টিং, দেন লেট ষ্টাৰ্ট। মোবাইলত আপুনি আৰোগ্য সেতু এপটো অপেন কৰি ল'ব আৰু তলফালে স্ক্ৰল কৰি দেখা পাব ABHA, ক্ৰিয়েট নিউ ABHA, এনেবলিং লংগিটিউডিনেল ইলেক্ট্ৰনিক হেল্থ ৰেকৰ্ড ভিয়া আয়ুষ্মান ভাৰত হেল্থ একাউণ্ট। গতিকে আয়ুষ্মান ভাৰত হেল্থ একাউণ্টত আপোনাৰ যিখন কাৰ্ড পাবৰ কাৰণে আপুনি ক্ৰিয়েট এন অব্লিক এক্সেছ ABHA, ইয়াতে আপুনি জাষ্ট ক্লিক কৰিলে হ'ল। ক্লিক কৰাৰ লগে লগে দেখা পাইছে এণ্টাৰ মাই আধাৰ আইডি, আধাৰ নাম্বাৰ জৰিয়তে আপুনি কাৰ্ডখন পাবলৈ সক্ষম হ'ব ষ্টেপ বাই ষ্টেপ। চ' প্ৰথমতে আমি আধাৰ নাম্বাৰ ইয়াতে এণ্ট্ৰি কৰিম, মোৰ আধাৰ নাম্বাৰটো। আধাৰ নাম্বাৰ এণ্ট্ৰি কৰি জাষ্ট মই ইয়াতে তলফালে থকা কণ্টিনিউ অপশ্যনটোত মই ক্লিক কৰিম। জাষ্ট এ মমেণ্ট, ইয়াতে আপুনি দেখা পাইছে ওৱান টাইম এটা OTP আহিব আপোনাৰ এণ্টাৰ মাই আধাৰ আইডি তলত, যিটো আধাৰ নাম্বাৰ দিয়া হ'ল, আধাৰ যিটো মোবাইল আধাৰ লিংক মোবাইল নম্বৰত এটা OTP আহিব, OTPটো মই ইয়াতে পুট কৰি ইয়াতে এণ্ট্ৰি কৰি ভেৰিফাই কৰিব লাগিব। এতিয়া ভেৰিফাই কৰিছোঁ ইয়াতে, নেক্সট পেজ এটা অপেন হ'ব ইয়াতে। এতিয়া দেখা পালে কংগ্ৰেচুলেশ্যন, ইয়ৰ আয়ুষ্মান ভাৰত হেল্থ একাউণ্ট হেজ বিন ক্ৰিয়েটেড ছাকচেছফুলি, ইউ আৰ জাষ্ট ওৱান ষ্টেপ এৱে ফ্ৰম এভেইলিং অল ছাৰ্ভিচ বাই ক্ৰিয়েটিং এন ABHA এড্ৰেছ, ছেল্ফ ডিক্লেয়াৰ্ড ইউজাৰ নেম ডেট ইজ ৰিকুৱাৰ্ড টু ছাইন ইন দ্য হেল্থ ইক' চিষ্টেম। চ' ইয়াতে কণ্টিনিউ অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব। তাহলে মোৰ আধাৰ লিংক যিহেতু ইয়াতে মোৰ ফটো হৈ এতিয়া মোৰ নাম আহিছে আৰু ABHA যিটো এটা নাম্বাৰ আহিছে, মেইল মোৰ ইয়াত এজ কিমান আছে এইটো আহিছে, ইয়াতে ABHA আয়ুষ্মান ভাৰত হেল্থ একাউণ্টৰ এড্ৰেছ ইজ ছেল্ফ ডিক্লেয়াৰ্ড ইউজাৰ নেম ডেট ইজ ৰিকুৱাৰ্ড টু ছাইন ইন টু এ হেল্থ ইক' চিষ্টেম। চ' মই এড্ৰেছটো ক্ৰিয়েট কৰিব লাগিব, এড্ৰেছটো ক্ৰিয়েট কৰিব কাৰণে মই ইয়াত @NDHM আছে, তাৰ আগতে মই নিজৰ এটা ইউজাৰ নেম এটা মই ক্ৰিয়েট কৰি দিব লাগিব। তো ইউজাৰ নেমটো মই দিছোঁ ইয়াতে দিম, এতিয়া নিজৰ নামটোকে লিখিছোঁ ইয়াত সৰু ফলাত, নামটো লিখি মই @NDHM আছে ইয়াতে কণ্টিনিউ অপশ্যনত মই ক্লিক কৰিছোঁ। দেখা পালে ইউজাৰ নেমটো মই ক্ৰিয়েট কৰাৰ লগে লগে মোৰ কিউআৰ ক'ডটো জেনেৰেট হৈ গৈছে, ABHA নাম্বাৰটো ইয়াতে আছে। তলফালে দেখা পাইছে কংগ্ৰেচুলেশ্যন ফৰ বিং পাৰ্ট অফ ABHA আয়ুষ্মান ভাৰত হেল্থ একাউণ্ট, ইউ উইল চুন বি গিভেন দ্য অপশ্যন টু চি ইয়ৰ হেল্থ ৰেকৰ্ডছ ফৰ ইজি এক্সেছ টু এ হেল্থ ফেচিলিটিজ। চ' ইয়াতে আপুনি ইমেজটো ডাউনলোড কৰি ল'ব পাৰে বা ডাউনলোড আপুনি PDFত অপশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব, দুটা অপশ্যন আছে, মই দুয়োটাতে ডাউনলোড কৰি ৰাখি থ'ম ফৰ ফিউচাৰ ৰেকৰ্ডৰ কাৰণে। আপোনাৰ ডাউনলোড ইমেজ আৰু ডাউনলোড PDF আছে, মই কোনোবা এটা অপশ্যনত ক্লিক কৰি আপোনাক দেখুৱাম যে কাৰ্ডখন কেনেকুৱা ধৰণৰ হয়, কেনেকৈ আপুনি পাব পাৰিব আয়ুষ্মান ভাৰত কাৰ্ড। জাষ্ট এ মমেণ্ট, ডাউনলোড মই ইমেজ কৰিলোঁ, ইমেজ কৰি পেলাই মই আপোনাক জাষ্ট দেখুৱাম এতিয়া কাৰ্ডখন কেনেকুৱা ধৰণৰ হয় আৰু অতি সহজতে আমি কেনেকৈ পাব পাৰিলোঁ এতিয়া। জাষ্ট এ মমেণ্ট, মই কাৰ্ডখন ডাউনলোড কৰিলোঁ, ডাউনলোড কৰি মই ইয়াতে আপোনাৰ মোবাইলটো মই ৰাখিব পাৰোঁ, PDF হিচাপে ৰাখিব পাৰোঁ, দুটা অপশ্যন আছিলে, মই ইমেজত ডাউনলোড কৰি দেখুৱাইছোঁ আপোনাক। এই কাৰ্ডখন আপুনি প্ৰিণ্ট আউটো ৰাখিব পাৰিব, ইয়াতে আপোনাৰ হেল্থ আই ডি নাম্বাৰ আছে, এটা কিউআৰ ক'ডো দিছে য'ত আপুনি কোনোবাই আপুনি ট্ৰিটমেণ্টৰ লগে লগে তেওঁলোকে স্কেন কৰিব আপোনাৰ হেল্থৰ ৰেকৰ্ডৰ বিষয়ে জানিব পাৰিব, যিখিনি আপুনি এণ্ট্ৰি কৰিব ইন ফিউচাৰ, নতুন নতুন ফিচাৰ্ছ আহি থাকিব ইয়াতে ABHA অপশ্যনত। আপুনি আৰোগ্য সেতু এপত ক্লিক কৰি যেনেকৈ আপুনি কৰিলে তেনেকৈ আপুনি ইন ফিউচাৰো নেশ্যনেল হেল্থ একাউণ্ট অথৰিটিৰ যিটো একাউণ্ট আছে, একাউণ্টটো আপুনি তাতে নতুন আপোনাৰ গোটেই হেল্থৰ ৰেকৰ্ডখিনি আপুনি এণ্ট্ৰি কৰিব পাৰিব বা নতুনকৈ ক'ৰবাত ট্ৰিটমেণ্টলৈ গ'লে তাত স্কেন কৰি বা আইডিটো দি আপোনাৰ ডিটেক্ট কৰিব পাৰিব কি কি বেমাৰ আপোনাৰ আছিলে, কি কি আপুনি অসুখত ভুগিছে বা কি কি আপুনি টেষ্ট কৰিছে, এক্সেট্ৰা এক্সেট্ৰা, সকলোখিনি কথা ইন ফিউচাৰ আহি থাকিব, নতুন ফিচাৰ্ছ তাতে এড কৰি যাব পাৰিব বা চাব পাৰিব। কিন্তু বৰ্তমান যিহেতু এটা হেল্থ আই ডি নাম্বাৰ ক্ৰিয়েট কৰাৰ যিটো আপোনাৰ আয়ুষ্মান ভাৰতৰ ভাৰত কাৰ্ড হিচাপে সকলোৱে বনাইছে, এইটো অতি সহজতে কেনেকৈ বনাব পাৰে এই বিষয়ে মই ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ যত্ন কৰিলোঁ। মোৰ বিশ্বাস আপুনি উপকৃত হৈছে আৰু সঁচাকৈ যদি আপুনি ভাল পাইছে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিব যাতে আমি নতুন ভিডিঅ' প্ৰস্তুত কৰিবলৈ সক্ষম হওঁ। তেন্তে থেংক ইউ ফ্ৰেণ্ড, লাভ ইউ, বাই বাই, টেক কেয়াৰ।